নমস্কাৰ, মই মমি আপোনালোক সকলোকে দিয়ালীনা শংকৰ নাৰলৈ স্বাগতম জনাইছোঁ। বন্ধু বান্ধৱীসকল, আমি যেতিয়া ব্ৰত পালন কৰোঁ, আমি কোনো ভগৱানক উদ্দেশ্য কৰি আমি ব্ৰত ধাৰণ কৰোঁ, তেতিয়া আমি কিছুমান বিশেষ নিয়মেৰে সেই ব্ৰতসমূহ পালন কৰিব লাগে। তেতিয়াহে আমাৰ ব্ৰতসমূহৰ উদ্দেশ্য সফল হয় বা আমি বিচৰা ফলাফল আমি লাভ কৰোঁ। আমাৰ অজানিতেই কেতিয়াবা আমি ব্ৰত পালন কৰোঁতে আমাৰ বহুত ভুল ৰৈ যায়, আৰু সেইকাৰণে হয়তো আমি পালন কৰা বা আমি ব্ৰত যি ধাৰণ কৰোঁ তাৰ ফলাফলসমূহ আমি বিচৰামতে নাপাওঁ। আজিৰ ভিডিঅ'ত মই আপোনালোকক জনাম যে কি বিশেষ নিয়মসমূহ আমি ব্ৰত ধাৰণ কৰোঁতে পালন কৰিব লাগে। তেতিয়াহ'লে আহক ভিডিঅ'টোৰ মাজলৈ আগবাঢ়ি যাওঁ। আমি যেতিয়া কোনো ভগৱানক উদ্দেশ্য কৰি ব্ৰত ধাৰণ কৰোঁ, তাৰ আঁৰত আমাৰ বিশেষ কাৰণ থাকে। যেনে আমি সোমবাৰে শিৱ ব্ৰত কৰোঁ, মঙলবাৰে হনুমান ব্ৰত কৰোঁ, বা বৃহস্পতিবাৰে ভগৱান বিষ্ণু, মা লক্ষ্মী বা সাইবাবাৰ ব্ৰত ধাৰণ কৰোঁ, তেনেদৰে দেওবাৰে আমি সূৰ্য দেৱতাৰ ব্ৰত কৰোঁ। আমি বিশেষ উদ্দেশ্য, আমি বিশেষ ফলাফলৰ কাৰণে ব্ৰতসমূহ ধাৰণ কৰোঁ। কিন্তু ব্ৰতসমূহ ধাৰণ কৰোঁতে সদায় আমি কিছুমান বিশেষ নিয়মৰ ওপৰত ধ্যান দিব লাগে, তেতিয়া আমি বিচৰা ফলাফল আমাৰ মনে বিচৰা মতে আমি পাবলৈ সক্ষম হওঁ। প্ৰথম কথা হ'ল, যেতিয়া আমি ব্ৰত ধাৰণ কৰিম তেতিয়া আমি মানসিক আৰু শাৰীৰিকভাৱে আমি সুস্থ থাকিব লাগিব। আমি মানসিক আৰু শাৰীৰিকভাৱে ব্ৰত ধাৰণৰ কাৰণে সক্ষম বুলি নিজকে ভাবিলেহে আমি ব্ৰত ধাৰণ কৰিব লাগে। দ্বিতীয়তে, যেতিয়া আমি কোনো উদ্দেশ্যৰ কাৰণে আমি কোনো ভগৱানক হনুমান ব্ৰত বা লক্ষ্মী ব্ৰত বা সূৰ্য দেৱতা বা যি ব্ৰত আমি ধাৰণ কৰোঁ, সেই ব্ৰতসমূহ প্ৰথমেই আমি শুক্লপক্ষত আৰম্ভ কৰিব লাগে। ধৰক আমি মঙলবাৰে হনুমান ব্ৰত পালন কৰিম, তাৰ কাৰণে যিকোনো মাহৰ শুক্লপক্ষৰ মঙলবাৰৰ দিনাৰ পৰা আমি সেই ব্ৰত আৰম্ভ কৰিব লাগে। কিন্তু সেই মঙলবাৰটোত যদি আমাৱস্যা অৰ্থাৎ আঁউসি পৰে, তেতিয়াহ'লে সেই দিনটোত কেতিয়াও ব্ৰত আৰম্ভ কৰিব নালাগে। আমাৱস্যা বা আঁউসিত ব্ৰত আৰম্ভ কৰা নহয়। সেয়েহে আমি যিকোনো ব্ৰত আৰম্ভ কৰোঁতে প্ৰথম দিনটো সদায় শুক্লপক্ষৰ বিশেষ দিন হ'ব লাগে। ধৰক মঙলবাৰে হনুমান ব্ৰত কৰিলে শুক্লপক্ষৰ মঙলবাৰ, তেনেকৈ লক্ষ্মী ব্ৰত আৰম্ভ কৰিলে শুক্লপক্ষৰ বৃহস্পতিবাৰ, তেনেকুৱা ধৰণে আমি শুক্লপক্ষত আমাৰ ব্ৰতসমূহ আৰম্ভ কৰিব লাগে। দ্বিতীয়তে, যেতিয়া আমি ব্ৰত পালন কৰিম, যিদিনাৰ পৰা আমি ব্ৰত পালন কৰোঁ বা যি দিনটোত আমি ব্ৰত পালন কৰোঁ, সেই দিনটোত সদায় আমি ৰাতিপুৱা সোনকালে শুই উঠিব লাগে। কাৰণ ব্ৰত সদায় সূৰ্যোদয়ৰ পৰা সূৰ্যাস্তলৈকে হয়। গতিকে সূৰ্যোদয় হোৱাৰ আগতেই আমাৰ প্ৰাতঃ কৰ্মখিনি কৰি আমি সূৰ্যোদয় হোৱাৰ সময়ত ভগৱানৰ ওচৰত সেৱা লৈ আমি সংকল্প ল'ব লাগে। কাৰণ আমি যি ব্ৰতেই পালন নকৰোঁ, আমাৰ সংকল্প লোৱাটো অত্যন্ত প্ৰয়োজনীয়। আমি সংকল্প লওঁতে আমি সেৱা কৰি ভগৱানক, ধৰক আমি লক্ষ্মী ব্ৰত কৰিছোঁ, মা লক্ষ্মীক আৰাধনা কৰি আমাৰ ব্ৰত সফল হ'বৰ কাৰণে স্তুতি মিনতি কৰিব লাগে, যাতে আমি শাৰীৰিক আৰু মানসিকভাৱে আমাৰ ব্ৰত আমি সুকলমে সমাপন কৰিবলৈ শক্তি পাওঁ। তাৰপিছতে দিনটো আমি ব্ৰতত থাকি সন্ধিয়া সময়ত আমি চাকি বন্তি দি আমি যদি লক্ষ্মী মা লক্ষ্মীৰ ব্ৰত কৰোঁ, তেতিয়াহ'লে লক্ষ্মী পাচালি বা লক্ষ্মী স্তুতমালা, বা যদি আমি হনুমান ব্ৰত কৰোঁ মঙলবাৰে, তেতিয়াহ'লে হনুমান চালিচা, বা বুধবাৰে গণেশ ভগৱানৰ ব্ৰত কৰিলে গণেশ চালিচা, এনেদৰে পঢ়ি পেলাই তেতিয়া আমি সাধ্য অনুসাৰে ভোগ প্ৰসাদ মাৰ ওচৰত দি আমাৰ ব্ৰতৰ অন্ত কৰিব লাগে। তৃতীয়তে, যেতিয়া আমি ব্ৰত ধাৰণ পালন কৰোঁ তেতিয়া আমি মন কৰিব লাগে যাতে আমাৰ ব্ৰত কেতিয়াও মাজত ভাগি নাযায়। যদি আমি যদি 9 দিন, 11 দিন বা 15 দিনৰ কাৰণে আমি ব্ৰত পালন কৰিছোঁ, তাৰ মাজত যদি আমি কেতিয়াবা ভুলবশতঃ আমাৰ ভুলতে আমি মাছ মাংস বা ব্ৰতত খাব নলগীয়া আহাৰ আমি খাই দিওঁ, তেতিয়াহ'লে আমাৰ ব্ৰত ভাগি যাব। তেতিয়া আমি আকৌ প্ৰথমৰ পৰা ব্ৰত আৰম্ভ কৰিব লাগিব। আগতে কৰা ব্ৰত আমাৰ তেতিয়া আৰু পিছত কৰা ব্ৰতৰ লগত আমাৰ কেতিয়াও যোগ নহয়। গতিকে আগতে কৰি অহা যিখিনি ব্ৰত, ধৰক আমি 9টা সোমবাৰ আমি পালন কৰিম বুলি ভাবিছোঁ, সেই 9টা সোমবাৰৰ যদি আমি 4টা সোমবাৰ পালন কৰি 5নম্বৰ সোমবাৰটোত আমি ভুলবশতঃ আমি আমাৰ ব্ৰতত নাখাবলগীয়া আহাৰ খালোঁ, তেতিয়াহ'লে সেই আগৰ 4টা ব্ৰতৰ যি আমি ব্ৰত কৰিছিলোঁ, সেই 4টা ব্ৰত আমাৰ অথলে যাব।
পুনৰ আমি নতুনাই ব্ৰত আৰম্ভ কৰিব লাগিব। সেয়ে আমি ব্ৰতসমূহ আৰম্ভ পালন কৰোঁতে সদায় মন কৰিব লাগে ভুলবশতঃও যাতে আমাৰ ব্ৰত ভাগি যোৱাৰ কোনো কাম আমি নকৰোঁ। চতুৰ্থতে আমাৰ মহিলাসকলৰ যেতিয়া মাহেকীয়া আমাৰ যি প্ৰক্ৰিয়া, সেই মাহেকীয়া প্ৰক্ৰিয়াত বহুত মহিলাৰে মনত হয় যে মাহেকীয়া হ'লে আমি ব্ৰত পালন কৰিম নে নকৰিম। মাহেকীয়া হ'লে আমি ব্ৰতত যি আহাৰ খাওঁ বা ব্ৰতত আমি যেনেদৰে থাকোঁ তেনেদৰেই থাকিব পাৰি, কিন্তু আমি সেই দিনটোত তেওঁৰ ওচৰত আমি প্ৰাৰ্থনা বা চাকিটো যি ভগৱানৰ ওচৰত কৰা কাম সেইখিনি আমি কেতিয়াও কৰিব নোৱাৰোঁ, সেয়া আমি সকলোৱে জানো, কিন্তু আমি ব্ৰতত থাকিব পাৰিম। বহুতে কয় যে ব্ৰতত মাহেকীয়া হ'লে ব্ৰত কৰিব নালাগে, কিন্তু তেনেকুৱা কথা নহয়। যিহেতু মাহেকীয়াটো আমাৰ নাৰীসকলৰ এক প্ৰাকৃতিক অৱদান, গতিকে আমি মাহেকীয়াৰ সময়তো ব্ৰতত থাকিব পাৰিম, তেতিয়া আমাৰ ব্ৰত কেতিয়াও ভাঙি নাযায়। আমি যি আগতে কৰি আহিছোঁ সেই ব্ৰত আমাৰ কণ্টিনিউ হৈ থাকিব। নেক্সট সপ্তাহৰ পৰা আমি আকৌ ভগৱানৰ ওচৰত ধূপ চাকি দি তেওঁৰ ওচৰত আমি ব্ৰতৰ সংকল্প লৈ যি ব্ৰত ধাৰণ কৰিম সেই আগৰখিনি ব্ৰতো তাত যোগ হ'ব। কিন্তু যদি আমি মাহেকীয়া হওঁ তেতিয়াহ'লে আমি ব্ৰতত থাকি কেৱল ভগৱানৰ ওচৰত আমি সেৱা ল'ব নোৱাৰোঁ, ভগৱানৰ ওচৰত যিখিনি কৰিবলগীয়া কাম সেই কামখিনি কৰিব নোৱাৰোঁ। গতিকে আমি মাহেকীয়া হোৱা দিনকেইটাতো যদি ব্ৰতৰ দিন পৰে তেতিয়াহ'লে আমি ব্ৰতত থকা নিয়মসমূহ পালন কৰিব লাগে, কেৱল ভগৱানৰ ওচৰত থকা কৰ্মখিনিহে আমি কৰিব নালাগে। এতিয়া আহোঁ ব্ৰত পালন কৰিলে আমি কি আহাৰ সেৱন কৰিব লাগে। ব্ৰত আমি নিৰ্জলা ব্ৰত কৰিব পাৰিলে খুবেই ভাল, কিন্তু নিৰ্জলা ব্ৰত কৰিব নোৱাৰিলেও একো কথা নাই। আমি ব্ৰতৰ সময়খিনিত আমি প্ৰচুৰ পৰিমাণে পানী খাব লাগে আৰু আমি ফলাহাৰ খাব পাৰোঁ, কিন্তু আমি নিমখ আৰু অন্ন কেতিয়াও ব্ৰতৰ সময়ত খাব নালাগে। অন্ন খাব নালাগে বুলি আমি সকলোৱে জানো, কিন্তু নিমখ খালেও আমাৰ ব্ৰত কেতিয়াও ফলপ্ৰসূ নহয়। গতিকে আমি ব্ৰতত একেবাৰেই খাব নালাগে নিমখ আৰু অন্ন। বাকী মাছ মাংস বা পিঁয়াজ নহৰু তেল বা হালধি সেইখিনিতো খাব নালাগে বুলি জানোৱেই, তাৰ উপৰিও আমি নিমখ কোনো কাৰণতেই ব্ৰতৰ সময়ত খাব নালাগে। আমি ফল মূল খাব পাৰোঁ, লগতে আমি গাখীৰত বনাই চেৱৈ তেনেকুৱা ধৰণৰ খাদ্য আমি খাব পাৰোঁ। প্ৰচুৰ পৰিমাণে আমি পানী খাব লাগে। আৰু এটা কথা, ব্ৰতত থকা সময়খিনিত আমি ঘনাই খাই থাকিব নালাগে। ঘনাই খাই থাকিলে আমাৰ ব্ৰত কেতিয়াও ফলপ্ৰসূ নহয়, সেয়েহে দিনটোত এবাৰ বা দুবাৰেই আমি ব্ৰতত খাব লাগে। আৰু সন্ধিয়া যেতিয়া আমি পূজা পাঠ কৰিম তেতিয়া আমি ভগৱানৰ ওচৰত দিয়া প্ৰসাদ খাম, কিন্তু ৰাতিও আমি পাৰিলে অন্ন খাব নালাগে, কাৰণ ব্ৰতত যিদিনা থাকোঁ সেইদিনা আমি 24 ঘণ্টাই আমি ব্ৰত পালন কৰিব লাগে। গতিকে পৰাপক্ষত ৰাতিও আমি অন্ন খাব নালাগে, কিন্তু যদি আমাৰ শৰীৰে নকয় তেতিয়াহ'লে আমি সিদ্ধ দালি আৰু ভাত আমি খাব পাৰোঁ, নহ'লে আমি ৰুটি বা সিদ্ধ দালি খাব লাগে। কিন্তু ব্ৰতত থকা দিনা ৰাতিও আমি মাছ মাংস বা পিঁয়াজ নহৰু খাব নালাগে। আনহাতে আমি যেতিয়া ব্ৰতত থাকোঁ তেতিয়া আমাৰ দৈনন্দিন আমি কৰ্ম কৰিব লাগে। যেনে চাকৰি কৰা মহিলাসকল বা পুৰুষসকলে চাকৰিত নিজৰ কৰ্মক্ষেত্ৰত যাব পাৰ লাগে, বা ঘৰতে থকা হ'লেও ঘৰৰ যি আমি কাম কাজ কৰিব লাগে। ব্ৰতত থাকিলে কেতিয়াও আমি শুই বহি থাকিব নালাগে। ব্ৰতত থাকিলোঁ বুলিয়ে যদি আমি শুই বহি থাকোঁ তেতিয়াহ'লে আমাৰ ব্ৰতত যি আমি মনোকামনা ৰাখোঁ সেই মনোকামনা আমি প্ৰাপ্ত হোৱাত আমাৰ ব্যাঘাত হয় বুলি কোৱা হয়। সেয়েহে ব্ৰতত থাকিলে আমাৰ দৈনন্দিন আমি কামসমূহ কৰি থাকিব লাগে, আৰু আজৰি সময়কণত আমি ভগৱানৰ গীত বা মন্ত্ৰ বা ভাল লগা যিকোনো কাম আমি কৰি কটাব লাগে। আৰু ব্ৰতত থকা সময় দিনখিনিত কেতিয়াও আমি মনত কাৰো প্ৰতি হিংসা বা বেয়া ভাৱ ৰাখিব নালাগে, মনটো সদায় ফূৰ্তি মনেৰে ৰাখিব লাগে। এনেও আমি জীৱনত যিকোনো কাম কৰোঁতে যদি আনন্দ মনেৰে কৰোঁ তেতিয়াহ'লে আমাৰ কামত আমি কৰা কামত কষ্ট আমি কমকৈ অনুভৱ কৰোঁ। সেইকাৰণে ব্ৰতত থকা সময়খিনিতো যদি আমি ফূৰ্তি মনেৰে আনন্দ মনেৰে থাকোঁ তেতিয়াহ'লে আমি কষ্ট অনুভৱ নকৰিম, আৰু আমাৰ ব্ৰত আমি সুকলমে সমাপ্ত কৰিবলৈ আমি শক্তি পাম। সেয়েহে আমি সদায় ফূৰ্তি মনেৰে আনন্দ মনেৰে আমাৰ ব্ৰতৰ সময়খিনি আমি পাৰ কৰিব লাগে। এনেকুৱা ধৰণৰ কিছুমান নিয়ম ব্ৰতত আমি পালন কৰিব লাগে, যিখিনি পালন কৰিলে আমাৰ উদ্দেশ্য সফল হোৱাত সফল হয় আৰু মনোকামনাসমূহ আমি বিচৰা মতে পাওঁ। সেয়েহে কিছুমান নিয়ম আমি ব্ৰত কৰোঁতে সদায় মন কৰিব লাগে।
এইকেইটামান মই আজি ব্ৰতত পালন কৰিবলগীয়া নিয়ম আপোনালোকৰ আগত ক'লোঁ। এনেকুৱা ধৰণৰ আৰু বহুতো নিয়ম আছে, যেনেধৰণে আমি শিৱ ব্ৰতত কিছুমান বেলেগ নিয়ম বা হনুমান ব্ৰতত বা লক্ষ্মী ব্ৰত, বিষ্ণু ভগৱান বিষ্ণু ব্ৰত কিছুমান নিয়ম আছে। সেই নিয়মসমূহো মই ভৱিষ্যতে আপোনালোকক ভিডিঅ'ৰ জৰিয়তে জনাবলৈ চেষ্টা কৰিম। আজিৰ ভিডিঅ'টো মই ইমানতে শেষ কৰিছোঁ। যদি আপোনালোকৰ ভিডিঅ'টো ভাল লাগিছে বা উপযোগী বুলি ভাবে, তেতিয়াহ'লে আপোনালোকে লাইক কমেণ্ট কৰাৰ লগতে আপোনালোকৰ বন্ধুবৰ্গ পৰিয়ালবৰ্গৰ লগত ভিডিঅ'টো শ্বেয়াৰ কৰিবলৈ মই অনুৰোধ জনালোঁ। আৰু আজি এই চেনেলত যিসকল নতুন দৰ্শক আহিছে তেখেতসকলক চেনেলটো ছাবস্ক্ৰাইব কৰি কাষৰ বেল আইকনটো অল কৰি দিবলৈও অনুৰোধ জনালোঁ। আৰু শেষলৈকে ভিডিঅ'টো চোৱাৰ কাৰণে মই আন্তৰিক ধন্যবাদ জনাইছোঁ।